নমস্কাৰ, লৈ আহিছোঁ আন এটি কবিতা। আজিৰ শীৰ্ষক পিতাই তই মূৰ তুলি থা। কবি আৰু কণ্ঠ জুলি বৰুৱা। পিতাই তই বোৱাই দিয়া সোঁতেৰে অৰঙে দৰঙে বৈ অহা নদীখনে বাট হেৰুৱাওঁ কেতিয়াবা। পিতায়ো তই আছনে তাত? দুটি পাৰ উপচাই স্নেহৰ সাকু হৈ তই আছনে তাত? পিতাই ডেফদিল নহবি, তোৰ অৱনমিত শিৰ মই সহিব নোৱাৰোঁ। তোৰ দুখ হোৱা চকুজুৰিয়ে কি চাব বিচাৰে? এই মলিয়ন নদীখনে দিব পাৰে জানো তোৰ কৃতিত্বৰ জলছবি? নোৱাৰে পিতাই, নোৱাৰে। মূৰ ধুৱাই প্ৰবাহিত নদীলৈ নাচাবি। বাৰিষাৰ বাহুৱে বলিয়ান হৈ পাৰ খহাই আনিছে জীৱনৰ। পিতাই তই মোৰ পৰা আঁতৰি নাযাবি, তই মোৰ পৰা আঁতৰি নাযাবি। তই চিৰদিন মূৰ তুলি থাক অ' পিতাই, তই চিৰদিন মূৰ তুলি থাক। জীৱনৰ কেঁকুৰিত বৰগছ জুপি হৈ থাক। পৰিস্থিতিয়ে উন্দোলাই আনিলে নদীময় সাজেৰি মই তোৰ কাষলৈ লৌৰি যাম প্ৰতিবাৰৰ দৰে। সকাহৰ এচুলো ছাঁ দিবি পিতাই। তোৰ ডিঙিত সাৱটি উমান ল'ম তোৰ হেঙুলীয়া আবেলি। সময়ে আঁকি দিয়া সেউজীয়া চোলাটো মদৰুৱা হ'ব ধৰা দুহাতেৰে গধূলিৰ জোনাক খেলিম পিতাই। ভাগৰুৱা হ'লে জীৱনত পিতায়ো তোৰ মদৰুৱা ছাঁত টোপনি যাম। ৰিপ ৰিপ বতাহ, শুকান পাতৰ হাত, ময়ো মেলি দিওঁ হাত, ময়ো মেলি দিওঁ। চাহ পিতাই, চাহ, চাহ পিতাই, আমাৰ চকুৰ আগত আগ বৰষুণে ৰামধেনু আঁকে। আমাৰ দুচকুত আগ বৰষুণে ৰামধেনু আঁকে। ধন্যবাদ।